হেল্ল' এভৰিওৱান, আছামিজ মাদাৰ ডায়েৰী পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টিৰ আৰম্ভণিতে এয়া মই আপোনালোকক মোৰ লেতেৰা কিচ্ছেনটো দেখুৱাই লৈছোঁ দেই। চাওকচোন কিমান লেতেৰা হৈ গৈছে, তেলৰ চিটিকনি লাগি লাগি। আচলতে এয়া এদিনৰ লেতেৰা নহয়, মই চাফা কৰিবলৈ সময় নোপোৱাৰ কাৰণে এই অৱস্থা হৈছে। সেয়ে ভাবিলোঁ যিহেতু ছামাৰ ভেকেশ্যন আৰম্ভ হ'বই, গতিকে এয়া ঘৰৰ চাফাই এই কাম আৰম্ভ কৰি দিওঁ অকণমান অকণমান কৰি। পোৱালিৰ লগত মই একেদিনে গোটেইখিনি চাফা কৰিব নোৱাৰিম, সেইকাৰণে সদায় এটা এটা চাফা কৰি যাম। কাৰণ ঘৰটো লেতেৰা হৈ থাকিলে আচলতে মানুহৰ মনবিলাকো লেতেৰা হৈ যোৱাৰ নিচিনা হয়, মানে বেয়া লাগি থাকে আৰু মন। মোৰতো বহুত মোৰ গৰম হৈ যায়, মই আপোনালোকক কৈয়ে থাকোঁ ব্লকত, মই চাফা চুফা ধুনীয়া ডিচিপ্লিন হৈ থাকিলেহে মোৰ মনটো ভাল লাগে। কিন্তু এতিয়া পোৱালিৰ লগত নহয়ে গৈ তেনেকৈ ৰখা, তথাপিও যিখিনি সম্ভৱ হয় সেইখিনি মই কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু এইবাৰ গৰমৰ বন্ধত মই এইটো এটা গ'ল কৰি লৈছোঁ যে গোটেই ঘৰটো অকণমান হ'লেও চাফা কৰিম, অকণমান সদায় অকণমান অকণমানকৈ কৰি যাম। বহুত বেছি কৰিব নোৱাৰোঁ বুলি কৈছোঁৱে নহয় পোৱালিৰ লগত। এয়া মই ৱাল চোৱালবিলাক পূৰা চাফা কৰিলোঁ, এতিয়া গেছটোও একেবাৰে চাফা কৰি দিম দেই। গেছো এনেই সদায় ওপৰে ওপৰে চাফা কৰা হয় যদিও, কিন্তু এনেকৈ যদি যেতিয়া ভালকৈ চাবোন মাৰি, মানে এই যিটো বাচন ধোৱা জাহি আছে, জাহিটোৰে ঘঁহি ঘঁহি ধুলে বহুত চাফা হৈ যায়। আৰু এয়া মই জাহিৰে চাফা কৰি তাৰপিছত এখন এয়া টুকুৰা কাপোৰ লৈছোঁ তিয়াই, আৰু তাৰপিছত এনেকৈ দুবাৰমান মচি দিম, চাফা কৰি হৈ যাব ধুনীয়া। গতিকে সদায় আচলতে আমাৰ চাফ চিকুণ হৈ থাকিব লাগে, কিন্তু সময়ৰ অভাৱত যিমান ইচ্ছা কৰিলেও মোৰ নিচিনা যিবিলাক আছে ব্যস্ততাৰে ভৰা মাতৃ, তেওঁলোকৰ এনেকুৱাই হয় চাগে। এয়া চাওক মোৰ কিচ্ছেনটো কিমান চাফা হৈ গ'ল, কৈছোঁৱে নহয়। কেৱল আজি এইখিনিহে কৰিছোঁ, তলৰখিনি মই কৰা নাই, তলৰখিনি আৰু বেলেগ এদিন কৰিম। এইখিনিয়ে কৰিলোঁ। এতিয়া এয়া আমি যাব ওলাইছোঁ মাইনাৰ আৰ্টৰ স্কুললৈ। এয়া তাই আৰ্টৰ স্কুল যাব, আবেলিৰ পৰা তাই আৰ্টৰ স্কুল হয়। দেউতাক, মই আৰু এয়া মাইনা উলিয়াইছোঁ যাবৰ কাৰণে দেই, গৈ আছোঁ আৰু তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছোঁ। ফ্ৰেণ্ডছ, মাইনাক আৰ্টৰ স্কুলত থৈ আহিলোঁ। আচলতে মই আৰ্টৰ স্কুলত থ'ব নাযাওঁ সচৰাচৰ, দেউতাকে অনা নিয়া কৰে। কিন্তু আজি তাইৰ ফৰ্ম ফিল আপ আছিলে তাইৰ আৰ্টৰ স্কুলৰ এক্সামৰ। এতিয়া নহয় বাৰু, এক্সাম অহা বছৰহে হ'ব, সেইকাৰণে মই গ'লোঁ ফৰ্ম ফিল আপ থকাৰ কাৰণে। ফৰ্ম ফিল আপ কৰি আহিলোঁ, এতিয়া বাবু শুই আছে, ভাবিলোঁ আপোনালোকৰ লগত কথা পাতোঁ। আজি হৈছে জুনৰ শেষৰ দিন, কালিৰ পৰা জুলাইৰ এক তাৰিখ, গতিকে ছামাৰ ভেকেশ্যন আৰম্ভ হৈ গ'ল। ছামাৰ ভেকেশ্যন বুলি ক'লে আমাৰ নিচিনা শিক্ষকতা বৃত্তিত জড়িত ব্যক্তিসকলৰ চাগে বহুত ভাল লাগে, নহয়নে? মোৰ কিন্তু বহুত ভাল লাগে, যদিও এইবাৰ মানে মই বেছিভাগ ছুটিতে আছিলোঁ। কিন্তু অইন বছৰবিলাকত যিহেতু বাকীটো ডিউটিয়ে থাকে, কিন্তু ছামাৰ ভেকেশ্যন যেতিয়াই আহে তেতিয়াই মানে এটা মাহ পূৰা বন্ধ পাই যাওঁ, সেইকাৰণে বহুত ফূৰ্তি লাগে। সেইকাৰণে ছামাৰ ভেকেশ্যন অহাৰ আগে আগে মই প্লেন কৰোঁ কি কৰিম কি নকৰিম ছামাৰ ভেকেশ্যনটো। আগতেতো যিহেতু আমি বৰপেটাত আছিলোঁ, কৈছোঁৱে যে ছামাৰ ভেকেশ্যন বুলি ক'লে আৰু তেজপুৰ আহিমেই আৰু এনেকুৱা আছিলে। কিন্তু এতিয়াতো ইয়াতেই থাকোঁ, আৰু এইবাৰ তেনেকৈ ক'তো বিশেষ যোৱাও নহ'ব, বাবুও সৰু হৈ আছে। গতিকে এইবাৰো মই অকণমান প্লেন কৰিছোঁ কি কৰিম কি নকৰিম, সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বাৰু। আগতে মই আচলতে ছামাৰ ভেকেশ্যনৰ দিনকেইটা, ছামাৰ ভেকেশ্যন বুলি নহয় বন্ধৰ দিনকেইটা আৰু বিশেষকৈ, যিহেতু এইটো দীঘলীয়া বন্ধ আমাৰ ছামাৰ ভেকেশ্যনটো, সেইকাৰণে সেই দিনকেইটা কেনেকৈ পাৰ কৰিম তাৰে এটা টাইম টেবুল বনাই লৈছিলোঁ। কেইটাত উঠিম, এইখিনি সময়ত কি কৰিম কি নকৰিম। মই ছামাৰ ভেকেশ্যনত বহুতখিনি কামেই কৰোঁ আগৰ পৰাই, কিন্তু এইবাৰ তেনেকুৱা টাইম টেবুল মই বনাই ল'ব নোৱাৰিম বুলি ভাবিছোঁ, সেইকাৰণে বনোৱাও নাই। কাৰণ এইবাৰ যিহেতু বাবু সৰু হৈ আছে, মাইনা সৰু থাকোঁতেও তেনেকৈ বনোৱা নাছিলোঁ, কিন্তু যেতিয়া মাইনা ডাঙৰ হৈ আহিলে আৰু মাইনা জন্ম হোৱাৰ আগতেও মই টাইম টেবুল বনাই লওঁ, আৰু এইখিনি সময়ত উঠিম, এইখিনি সময়ত এইটো কাম কৰিম, এইটো সময়ত এইটো কাম কৰিম। কাৰণ কৈছোঁৱেই নহয় ছামাৰ ভেকেশ্যন হৈছে এনেকুৱা এটা বন্ধ আমাৰ কাৰণে, দীঘলীয়া বন্ধ, যিটো আমি ঘৰত থাকি বহুতখিনি কৰিব পাৰোঁ। সেইকাৰণে মই তেনেকৈ এটা প্লেন বনাই লওঁ আৰু সেইমতে কাম কৰি যাওঁ। কিন্তু এইবাৰ তেনেকুৱা ৰুটিন বনোৱা নাই,
কারণ এইবার মই রুটিন ফলো করব কোনো বৈধে নো মই যদি কো 9টা বজাত মই অমুকটো কাম করিম কিন্তু কেতিয়া সম্ভব নহয় কারণ কেসুয়া আছে জানে কেসুয়ার লগত টাইম মানে টাইম মতে যে কামটো হবরে হেতু কেতিয়াও সম্ভব নহয় হে কারণে মই এবার টাইম টেবিল বনোয়া নাই কিন্তু এটা প্ল্যান করে লৈছো কি কি করিম হে ভাবিলো আপনার লগত শেয়ার করিম আর আপনার যদি ইচ্ছা করে তেনেকে এটা প্ল্যান বনাই লব বিশেষ নহয় দে খালি হেডলাইন কেটা বনাইছো সেইটো মই আপনার অকনমান দেখুয়াই লৈছো চাওকচোন কি করিম বলে ভাবিছো আমি লিখি লও তেতিয়া মানে বস্তুটো করি ভাল লাগে মোরও তেনেকুয়া মই বেশিরভাগ লিখিয়ে লও বস্তুবিলাক এইবার মই সামার ভেকেশন 2024 এক নম্বর রাখিছো যোগা যোগা এবার মই স্টার্ট করিম বলে ভাবিছো যোগা সদায় করিম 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 বলে ভাবি থাকো কিন্তু নহয়ে গই কিন্তু এইবার মই যেনেকে হলেও করিম এইটো নহয় যে মই কেবল রাতেপুয়াই যোগাটো করিম কিন্তু মই এটা টাইম যে কোনো টাইমত মানে যোগা 10 মিনিটের কারণে হলেও এইবার করিম বলেই ভাবিছো আপনার নিশ্চয় মই ব্লগত দেখাবলে চেষ্টা করিম 2 নম্বর হয়েছে দেহু স্টাডি এন্ড মিউজিক মানে দেহু মানে মই ছোৱালীজনী কৈছোঁ দে দেহু বুলি মাতোঁ মই তাইক ঘৰত তাইৰ মানে পঢ়াৰ ক্ষেত্ৰত মই সিমান এটা টাইম দিব নোৱাৰাৰ নিচিনাই হৈ গৈছোঁ কিন্তু এইবাৰ ছামাৰ ভেকেশ্যনত ভাবিছোঁ তাইৰ পঢ়াটো আৰু তাই যিহেতু মিউজিক স্কুলত যায় মিউজিক স্কুলৰ কিছুমান প্ৰেক্টিচ কৰাবলগীয়া থাকে যিটো মোৰ দ্বাৰা নহয়েই গৈ সময়েই মিলাব নোৱাৰোঁ গতিকে এই এটা মাহ মই তাইক ভালকৈ সেইখিনি প্ৰেক্টিচ কৰাম আৰু তাইৰ পঢ়াৰ কোনখিনিত কি প্ৰব্লেম হৈ আছে সেইখিনি মই ভালকৈ চাম মই মাইনাৰ কাৰণে ছামাৰ ভেকেশ্যনৰ কেনেকুৱা ৰুটিন বনাইছোঁ সেইটো আপোনালোকক লগত নিশ্চয় শ্বেয়াৰ কৰিম 2 এদিনৰ ভিতৰতে 3 নম্বৰ হৈছে হোম ডিপ ক্লিনিং হয় মানে ঘৰত যদি সদায় থাকোঁ তেনেহ'লে ঘৰটো যিকোনো এদিন চাফা কৰিলে হৈ যায় কিন্তু গৰমৰ বন্ধটো কৈছোঁ এনেকুৱা এটা দীঘলীয়া বন্ধ যিখিনি সময়ত ঘৰটো মই ধুনীয়াকৈ সদায় অকণমান অকণমান কৰি হ'লেও পূৰা চাফা কৰি দিব পাৰিম আৰু সেইকাৰণে মই ভাবিছোঁ এইটো এটা মই 3 নম্বৰত থৈছোঁ আৰু যিটো প্ৰায়ৰিটি হিচাপত মই বনাইছোঁ যোগাটো মই ফাৰ্ষ্ট প্ৰায়ৰিটি দিছোঁ কাৰণ যোগা আমাৰ কাৰণে বহুত দৰকাৰী সকলোৱে জানে আৰু 2 নম্বৰ হৈছে মোৰ ছোৱালীজনী পঢ়া আৰু মিউজিকৰ যিটো সেইটো আৰু 3 নম্বৰ ঘৰ চাফাই 4 নম্বৰ চিলাই মই চিলাই কৰি বহুত ভাল পাওঁ আপোনালোকক আগতেও কৈছিলোঁ কিন্তু মই টাইম দিব নোৱাৰাৰ কাৰণে ৰৈয়ে যায় এইবাৰ অকণমান হ'লেও মই চিলাম এই গৰমৰ বন্ধত কিবা কিবি আৰু 5 নম্বৰ হৈছে ইউটিউব কৰি ভাল পাওঁ ইউটিউবৰো বহুত ভিডিঅ' বনাবলগীয়া আছে কণ্টেণ্ট প্ৰিপেয়াৰ কৰিব লগা আছে কিন্তু নহয়ে গৈ সময়ৰ কাৰণে কিন্তু এইবাৰ ভাবিছোঁ এই 30টা দিন বা 31টা দিন যি পাওঁ সেইকেইটা দিনত সদায় ইউটিউবত অকণমান হ'লেও টাইম দিম 6 নম্বৰ হৈছে DIY যিটো মই বহুত ভাল পাওঁ কৰি সেইটোতো মই অকণমান হ'লেও সদায় আধা ঘণ্টা হ'লেও সময় দিবলৈ চেষ্টা কৰিম এইবাৰ নাজানো কিমান দূৰ সম্ভৱ হয় কিন্তু তথাপিও মই চেষ্টা এটা কৰিম 7 নম্বৰ হৈছে প্লেণ্ট কেয়াৰ মোৰ প্লাণ্টছবিলাকৰ কেয়াৰ কৰিবই নোৱাৰা হৈ গৈছোঁ এইটো বহুত ইম্পৰ্টেণ্ট যিহেতু মই বহুত ভাল পাওঁ মই যিবিলাক ইয়াত লিখিছোঁ প্ৰত্যেকটো মই ভাল পোৱা কামেই লিখিছোঁ এইটো মই এবাৰ মানে এইকেইদিনত যিমান পাৰোঁ কেয়াৰ কৰিম আৰু 8 নম্বৰ হৈছে এটা ট্ৰিপ মানে বহুত দূৰত নহয় এঠাইত হ'লেও ক'ৰবাত যাম সৰুকৈ এদিনৰ কাৰণেই হওক বা এবেলাৰ কাৰণেই হওক বহু দূৰত যাব নোৱাৰোঁ কেঁচুৱা আছে গতিকে এইখিনিয়ে হৈছে এইবাৰ মোৰ প্লেন আৰু যিবিলাক সচৰাচৰ ঘৰত চলি থাকে সেইবিলাক মই লিখা নাই কিন্তু যিখিনি মানে দৰকাৰী বুলি ভাবিছোঁ লিখিব সেইখিনি মই লিখিছোঁ লিখিলে আপোনালোকে মই এইবাৰ ছামাৰ ভেকেশ্যন কি কি কৰিম তাৰে এটা প্লেন কৰি লৈছোঁ হয় এই যে প্লেনকেইটা কৰিছোঁ মই 100% পূৰা কৰিব পাৰিম নোৱাৰিবও পাৰোঁ বাচ্ছাৰ লগত কিন্তু কৰি লোৱাত আপত্তি কি হয়নে কৰি লৈছোঁ মনত এটা হেৰি থাকিব হয় এইকেইটা মই লিখি লৈছিলোঁ এইকেইটা মই কৰিবলৈ চেষ্টা কৰিম 8টা লিখিছোঁ বা কোনোবাই 10টা লিখি আছে তাৰে যদি 5টাও হয় সেইটোও নিজে সুখী হোৱা উচিত বুলি ভাবোঁ কিন্তু তাৰে যদি এটাও নহয় কেনেকৈ হ'ব হয়নে গতিকে আপোনালোকেও যদি এনেকৈ বন্ধ পায় বা কিবা এটা ভাবি লয় তেনেহ'লে এনেকৈ লিখি ল'ব তাৰপিছত সেইমতে কৰি যাবলৈ চেষ্টা কৰিবচোন চাব আপোনালোকে যেতিয়া দেখিব যে কামখিনি প্ৰায় হৈছে হয় যদি আপুনি ভাবিছে 5 দিনত এইখিনি কাম কৰিম 5 দিনত নহ'ব পাৰে 10 দিন লাগিব পাৰে কিন্তু এটলিষ্ট কামখিনিতো হৈছে হয়নে তেতিয়া নিজেও বহুত ছেটিছফাইড হ'ব আৰু মানে নিজৰ মনটো বহুত ভাল লাগিব আৰু হয় মই এইখিনি কৰিব পাৰিছোঁ কিন্তু আমি যদি কোনো ধৰণৰ প্লেন নোহোৱাকৈ এনেই আবোল তাবোল কৰি টাইমখিনি হেক কৰোঁ তেতিয়া মানে নিজৰে লছ হয়নে নহয় মই তেনেকৈ ভাবোঁ আৰু সেইকাৰণে যিকোনো এটা কাম
কৰিব কাৰণে আগতীয়াকৈ যদি প্লেন কৰি লোৱা হয় তেতিয়াহ'লে সেইমতে যদি কাম কৰি যাওঁ তেতিয়া প্ৰত্যেকটো কামেই গোটেইখিনি নহ'লেও কিছু পৰিমাণে হ'লেও নিশ্চয় হ'ব। গতিকে এইখিনিয়ে আজিৰ ভিডিঅ', মই ব্লগ দিবলৈ চেষ্টা কৰিম দেই, এদিন এৰি এদিন হ'লেও দিম আৰু এইবাৰ এই গৰমৰ বন্ধত, আৰু পিছৰখিনি কি হয় দেখা যাব, কিন্তু এই গৰমৰ বন্ধটোত কি কৰিম সেইখিনি মই আপোনালোকক নিশ্চয় দেখুৱাই থাকিম। গতিকে মোৰ ভিডিঅ' চাই থাকিব আৰু চাই কেনেকুৱা পায় জনাবলৈ নাপাহৰিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।